Magbar Homosi, Congressor Bidhak Sherman Ali Kolakhetrat Mia Museum Sthapanor Prostavokloi Rajya Uttal Hoi Thokar Homoyote Pohorle Ahise Mia Public Schoolor Kotha Botodora Homosi, Batmari, Haidubi, Lalungao, Somoka, Aru Dhing Homosti, Dubramari Saporit Solito Borhor, January Mahorpa Soliase, a Bitor Kito, Mia Bidyalo, a Mia Public Schoolokle, Botodroat Susti Huse, Tibro Protikriya. Srimonto Hongkode Kolakhetrat Mia Museum Napate Sorkare. ঠিক আছে কিন্তু মহাপুরুষ শ্রীমন্ত শঙ্করদেবৰ জন্মস্থানত ইতিমধ্যেই পাতিলে মিয়া পাবলিক স্কুল হয় গুৰুজনাৰ জন্মস্থানত আজব কাণ্ড মিয়া মিউজিয়ামৰ পিছত এবাৰ মিয়া পাবলিক স্কুল তীব্র প্ৰতিক্ৰিয়া সংস্কৃতিৰ বৰঘৰত হাত দিছে মিয়াই যি সময়ত মিয়া শব্দটোকে বৰহমৰ বুকুত সোমাবলৈ ৰাজি নহয় খিলঞ্জিয়াসকল সেই সময়ত পটটবা সমষ্টিৰ বাতমাৰি হাইডুবি লালুংগাঁও সমগা আৰু ঢিং সমষ্টিৰ দুব্ৰামাৰি চাপৰিত চলিত বৰ্ষৰ জানুৱাৰী মাহৰ পৰা চলি আছে এই বিতৰ্কিত মিয়া বিদ্যালয় এই মিয়া পাব্লিক স্কুলক লৈ পটটবাত সৃষ্টি হৈছে তীব্র প্ৰতিক্ৰিয়াৰ সংখ্যালঘু গণতান্ত্ৰিক যুৱ ছাত্ৰ ফেডাৰেচন আৰু অসম মজুৰি শ্ৰমিক ইউনিয়নৰ তত্বাৱধানত স্থাপন হৈছে এই মিয়া পাব্লিক স্কুল অতি সংকোপনে চলি থকা এই মিয়া পাব্লিক স্কুলক লৈ ডাঙৰ খাই উঠিছে দল সংগঠন মানালী বিতৰ্কটো মাৰ নোযাওঁতে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান বটদ্ৰৱা একেবাৰে নিচেই কাষতে ভমৰাগৈ লালুংগাঁও কদমনি আৰু ঢিং সমষ্টিৰ এটা চৰ মিয়া পাব্লিক স্কুল বুলি দুটা অৰ্গেনাইজেশ্যনে এটা শ্ৰমিক ইউনিয়ন মিয়া শ্ৰমিক ইউনিয়ন আৰু এটা মিয়া ছাত্ৰ ফেডাৰেশ্যন মিয়া পাব্লিক স্কুল বুলি স্কুল খুলিছে মই এটা দৃঢ় বিশ্বাস এয়া চেয়াৰমেন আলী পোৱা হৈছে তথাপিও মিয়া পাব্লিক স্কুল এইটোৱে মোক অকণমান সন্দিহান কৰিছে অসমত বিভিন্ন মাধ্যমত চৰকাৰী বেচৰকাৰী শিক্ষানুষ্ঠান চলি থকাৰ পিছতো এই মিয়া পাব্লিক বিদ্যালয়ৰ প্ৰয়োজন কিয় মিয়াৰ সন্মান উদ্ধাৰৰ বাবেই হেনো এই পদক্ষেপ মন্তব্য সংখ্যালঘু গণতান্ত্ৰিক যুৱ ছাত্ৰ ফেডাৰেচনৰ পাব্লিক স্কুলটো হ'ল মানে দেখা গৈছে যে যোৱা দশকটোত আমি মানে নিৰ্বাচনৰ সময়ত এই মিয়াৰ নামটোক ব্যৱহাৰ কৰি একাংশ মানে ভোটৰ মেৰুকৰণ কৰে কিন্তু এই মিয়া শব্দটোক লৈ যে উপহাস বা বেঙচালি কৰা হয় জনগোষ্ঠীটোক এই মিয়া শব্দটোৰ অন্তৰত এটা সুন্দৰ অৰ্থ আছে শৈক্ষিক অনগ্ৰহ তাৰ পৰা মুক্ত কৰি বিভিন্ন দিশত তেওঁলোকক আগবঢ়াই নি এই প্ৰতিযোগিতামূলক পৃথিৱীত মানে তেওঁলোকে নিজকে উপস্থাপন কৰিব পৰাকৈ যোগ্য কৰি তোলাই হ'ল আমাৰ মানে মূল উদ্দেশ্য সংগঠন দুটাৰ লক্ষ্য অসমৰ ভিন্ন প্ৰান্তত মিয়া জনগোষ্ঠীৰ উন্নয়নৰ অৰ্থে স্থাপন কৰা হ'ব 60খনকৈ মিয়া পাব্লিক স্কুল য'ত থাকিব কেইবাখনো হাইস্কুলো কিন্তু সাৱধান এয়া এদেও দুদেও লুটা নিয়াৰ চেও নহয়তো কি ক'ব ৰাজ্যৰ আন আন দল সংগঠনসমূহে কি ভূমিকা ল'ব চৰকাৰে সেয়া ৰাজ্যবাসীৰ লগতে লক্ষ্য কৰিব নিউজ এইটিন অসম নৰ্থ ইষ্টে নগাঁৱৰ পৰা নীলোৎপল বৰা নিউজ এইটিন অসম নৰ্থ ইষ্ট আজি ৰাষ্ট্ৰীয় একতা দিৱস ষষ্ঠ সংখ্যক ৰাষ্ট্ৰীয় একতা দিৱস উপলক্ষে